ৰঞ্জিত দত্তৰ পৰা গুৰুত্বপূৰ্ণ জলসিঞ্চন বিভাগ কৰ্তন কৰা স্বাভাৱিকতেই ৰঞ্জিত দত্তৰ মন বেয়া কিন্তু মুকলিভাৱে মনৰ খুব জমাব পৰা নাই ৰঞ্জিত দত্তই দপ্তৰৰ সাল সলনিৰ পিছত শুকুৰবাৰে নিজকে স্বাভাৱিক কৰি ৰাখিবলৈ চেষ্টা চলাইছিল ৰঞ্জিত দত্তই কিন্তু তেওঁ যে নোৱাৰিল মনৰ খুব উজাইলে ভিন্ন ধৰণ প্ৰশান্ত ফুকনৰ সমৰ্থনত হঠাৎ ৰঞ্জিত দত্ত প্ৰশান্ত ফুকনে ভুল কথা কোৱা নাই প্ৰশান্ত ফুকনক সমৰ্থন জনাই মনৰ খুব উজাইলে ৰঞ্জিত দত্তই ৰঞ্জিত দত্ত অসন্তুষ্ট নেকি শান্ত ফুকন তেওঁ জ্যেষ্ঠ সদস্য তেওঁ তিনিবাৰকে তেওঁ বিধায়ক হৈছে তেওঁ এইটো তেওঁৰ নিজৰ বক্তব্য তেওঁ প্ৰকাশ কৰিছে আৰু তেওঁতো বক্তব্যত কোনো ধৰণৰ তেনেকুৱা বিতৰ্কিত মন্তব্য কৰা নাই ভাল কথাই কৈছে তেওঁ যিখিনি কথা কৈছে তেওঁ বেয়া কথা কোৱা নাই বিতৰ্কিত মন্তব্য একো তাত কৰা নাই গতিকে সেইটো তেওঁৰ বক্তব্য তেওঁৰ সম্পূৰ্ণ নিজৰ বক্তব্য সেই বক্তব্যৰ ওপৰত মই কোনো ধৰণৰ মতামত ৰঞ্জিত দত্তৰ বক্তব্যৰ পৰা স্পষ্ট তেওঁ কিছু পৰিমাণে অসন্তুষ্ট কিন্তু মুকলিভাৱে নিজৰ অসন্তুষ্টি ব্যক্ত কৰিবলৈ সাহস গোটাব পৰা নাই বিজেপিৰ জ্যেষ্ঠ নেতাজন খুব নাই ৰাভা হাছং পৰিষদৰ মন্ত্ৰীসভাত ৰাভা হাছঙৰ কোনো প্ৰতিনিধি নাই এতিয়া বিজেপিয়ে একি পলিচিৰ মন্ত্ৰী গঠন কৰে বিজেপিৰ কথা হ'ব আমি ৰাভা এজন এম এল এম কি কয় মিনিষ্টাৰ হ'লে আমি সুখী হ'লোহেঁতেন কাৰণ যিহেতু আমি বিফৰ ইলেকশ্যন ৰাভাসকল আমি এলায়েঞ্চত আছিলোঁ গতিকে ৰাভা এজন প্ৰতিনিধি হ'লে ভাল আছিল অনাগত দিনসমূহত দুটা ৱে তেখেতে ল'ব লাগে ৰাভা ৰিপ্ৰেজেণ্ট আনিলে ভাল যদি আনিব নোৱাৰে ৰাভা হাছখন ছিক্স উলিয়াই চিন্তাচিত কৰক তাৎপৰ্যপূৰ্ণভাৱে এইখিনি সময়ত ৰমাকান্ত দেউৰীৰ সপক্ষে থিয় দি দিলে তেওঁৰে এসময়ৰ তিৱা স্থায়ত্ব পৰিষদে ৰমাকান্ত দেউৰীৰ সপক্ষে নগ'ল তিৱা পৰিষদ মন্ত্ৰী নাপালে উপায় নাই মানে সেইটো কাৰোবাৰ ব্যক্তিগত হ'ব পাৰে আমি তিৱা জনগোষ্ঠীয়ে পালেতো ভালে পালোহেঁতেন কিন্তু যিহেতুকে আমাৰ জ্যেষ্ঠতাৰ আৰু যিহেতুকে নেতৃস্থানীয় ব্যক্তিসকলে সকলো জনগোষ্ঠীকটো দিব পৰা অৱস্থাত নাই আজি এতিয়া মাইনৰিটিটো এজনো নাই তেনেকুৱা ধৰণৰ আজি তিৱা জনগোষ্ঠীয়ে পালেতো ভালে পালেনো কিন্তু নাপালেতো কি দুখ কৰিব যিহেতুকে বিজেপি দলৰ তেওঁ এজন বিধায়ক সেই হিচাপত কাম কৰিবলৈ নিশ্চয় ভাল হ'ব পৰৱৰ্তী সময়ত নিশ্চয় হয়তো মিলাব পাৰিলে দিব খুব আছে বহুতৰে কিন্তু খুব মুকলিভাৱে এতিয়া কোনেও ব্যক্ত কৰা নাই ব্যুৰো ৰিপৰ্ট DY365